মুখ্যমন্ত্ৰী নিজে পহঁচি যি মুখ্যমন্ত্ৰী নিজে পহিচি শ্ৰীমন্দি সন্মুখেৰে দৰ্শন কৰিব সৈতে শ্ৰীমন্দিৰৰ চাৰি দুৱাৰ খুলিচিত ভক্ত শ্ৰদ্ধা উপস্থিত ৰখি ইখ্যমন্ত্ৰী বড় পদক্ষেপ কোনো প্ৰশংসা কৰোঁ প্ৰতীক্ৰিয়া শুনিলে যে কিভাৱে ভক্তটি প্ৰতক্ৰিয়া দেউতাই নিজৰ অশ্ৰু সৈতে যে জগন্নাথ চাহলে বুলি প্ৰকৃতিৰে শ্ৰীমন্দিৰৰ চাৰিদুৱাৰ খুলি পাৰিলা অৰ্থাৎ জগন্নাথ চৰকাৰৰ পতন ঘট গর্ভ গর্জন হয়েছি তাপরে হি নূতন সরকার রাজ্য আসি ক্ষমতা কু আসছি এবং মোহন ক নেতৃত্ব মদন মোহনকর দর্শন স্বাভাবিক হয়ে পছি চারিদার বাটদি লোক মানে প্রবেশ এবং প্রস্থান করে পুজেন মো রথ কিন্তু প্রতীবর্ষ প্রভু জগন্নাথকে দর্শন করি যা কিন্তু চলিত বর্ষ সরকার যেভাবে কটকা রয়েছে সেই কটকনা সকাশে মু নিজে যাই পাৰি নাহি প্ৰভু জগন্নাথক দৰ্শন কৰিব কিন্তু নৰকাৰ আছিল বিজেপি চৰকাৰ আছিল আচাৰপৰা এথৰ নিশ্চিন্ত ভাৱে প্ৰভু জগন্নাথ পাখক যাই হেব বুলি গোটেই মোৰ সৈতে সমস্ত ভক্ত আশা জন্মিছে কেৱল ওড়ীয়া ভক্ত কাংকি দূৰ দূৰা বহুত অতিথি আচতি ভক্ত আচতি প্ৰভু জগন্নাথ দৰ্শন কৰি থাকি কিন্তু যোৰিকেডৰ ব্যৱস্থা কৰা সেই ବ୍ୟାରିକେଡ଼ରେ ଘଣ୍ଟା ଘଣ୍ଟା ଛିଡ଼ା ହୁଅନ୍ତି ଶ୍ରୀମନ୍ଦିର ପରିକ୍ରମା ପ୍ରକଳ୍ପ ନାଁରେ ଯେଉଁଭଳି ଭାବରେ କଂକ୍ରିଟ୍ ଚଟାଣ କରାଯାଇଥିଲା ଏବଂ ପ୍ରଚଣ୍ଡ ରୌଦ୍ରତାପ ପ୍ରଚଣ୍ଡ ଖରାର ତାତି ଏବଂ କଂକ୍ରିଟ୍ର ତାତିରେ ପାଦ ଫୋଟକା ହୋଇଯାଉଥିଲା କୌଣସି ପ୍ରକାର ପାଣିର ବ୍ୟବସ୍ଥା ନଥିଲା ଇଏ କୋଟି ଓଡ଼ିଆଙ୍କର କଥାକୁ କୋଟି ଓଡ଼ିଆଙ୍କର କଷ୍ଟକୁ କିଭଳି ଭାବରେ ହୃଦୟଙ୍ଗମ କରିପାରୁନଥିଲେ ସରକାର କାରଣ ନେତୃତ୍ୱ ଗୋଟିଏ ଅଣ ଓଡ଼ିଆ ଥିଲା ବୋଲି ନା ନେତୃତ୍ୱ ଗୋଟିଏ ବାହାରିଆ ଥିଲା ବୋଲି ନା ଯଦି ଅଣ ଓଡ଼ିଆ ନେତୃତ୍ୱ ନେବ ସେ କିଭଳି ଭାବରେ ଓଡ଼ିଆଙ୍କର ହୃଦୟର କଷ୍ଟକୁ ବୁଝିବ ଯଦି ଯଦି ଗୋଟିଏ ଅଣ ଓଡ଼ିଆ ନେତୃତ୍ୱ ରହିଥିବ ସେ କିଭଳି ଭାବରେ ଓଡ଼ିଆଙ୍କର ଅସ୍ମିତାକୁ ବୁଝିବ ଓଡ଼ିଆ